আপুনি বাৰু ইনষ্টাগ্ৰাম ইউজ কৰে নে? যদি কৰে তেন্তে এই ভিডিঅ'টো চাওক, আৰু যদি নকৰে তেন্তে চাব নালাগে, কাৰণ এই ভিডিঅ'টো হৈছে ইনষ্টাগ্ৰাম সম্পৰ্কীয় ভিডিঅ'। তো আৰম্ভ কৰিছোঁ ভিডিঅ'টো। আগত ইনষ্টাগ্ৰামৰ ছেটিংছত যোৱাৰ পিছত পষ্ট ইউ হেভ লাইক বুলি এটা অপশ্যন আহিছিল। তাতে গৈ আপুনি যিবিলাক ভিডিঅ' লাইক কৰি ৰাখিছিল সেইবিলাক চাব পাৰিছিল। কিন্তু এতিয়া এই অপশ্যনটো নাহে। যিটো অপশ্যন মই দেখুৱাইছোঁ এই অপশ্যনটো এতিয়া নাহে। এতিয়া আপুনি যদি এই অপশ্যনটো আনিব বিচাৰে, প্ৰথমে আপোনাক যাব লাগিব প্লে ষ্ট'ৰত, আৰু তাতে গৈ যিটো আপোনাৰ ইনষ্টাগ্ৰাম সেইটো আপডেট কৰিব লাগিব। তাৰপিছত নিজৰ প্ৰফাইলত আহিব লাগিব। প্ৰফাইলত অহাৰ পিছত ওপৰত 3 লাইন অপশ্যন পাব, তাতে ক্লিক কৰিব লাগিব। এইখিনি আগৰ নিচিনাই। ইয়াত 3 লাইনত ক্লিক কৰাৰ পিছত এনেদৰে খোল খাব পেজটো। ইয়াতে ইয়ৰ এক্টিভিটি বুলি এটা অপশ্যন পাব। ছেটিংছত যাব নালাগে, ইয়ৰ এক্টিভিটিত যাব লাগিব। ইয়ৰ এক্টিভিটিত যোৱাৰ পিছত আৰু এটা পেজ খোল খাব। তাতে এটা অপশ্যন পাব ইণ্টাৰএকশ্যনছ, তাতে ক্লিক কৰিব লাগিব। তাতে ক্লিক কৰাৰ পিছত এইবিলাক আহি যাব, কমেণ্টছ, লাইকছ, ষ্টৰি ৰিপ্লাইজ। ইয়াতে লাইকছত যদি ক্লিক কৰে তেন্তে আপুনি লাইক কৰি ৰখা ভিডিঅ'বিলাক চাব পাৰিব, আৰু ক'ত কমেণ্ট দিছিল কমেণ্ট ছেকশ্যনত গৈ সেইবিলাক চাব পাৰিব। ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। লগতে যিসকল নতুন ছাবস্ক্ৰাইব কৰি ৰাখিব। থেংকছ ফৰ ৱাটছিং। এনেধৰণৰ ভিডিঅ' আৰু দিবলৈ চেষ্টা কৰিম। তো ধন্যবাদ আজিলৈ।